নমস্কাৰ, আজি এনে কিছু শব্দ আগবঢ়াম যিবোৰৰ উচ্চাৰণ আৰু বানান প্ৰায় একে কিন্তু অৰ্থৰ পাৰ্থক্য আছে। ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ পৰা বিশেষভাৱে উপকৃত হ'ব। অভিজ্ঞ বিশেষণ মূৰ্খ মূঢ় জ্ঞানহীন। অভিজ্ঞ বিশেষণ জ্ঞানী বিজ্ঞ বিদ্যান সুধি। অংশ বিশেষ্য ভাগ দোষৰ খণ্ড টুকুৰা। অংশ বিশেষণ কান্ঠ কাণ স্কন্ধ। অন্ন বিশেষ্য ভাত আহাৰ। অন্য বিশেষণ ঐন আন বেলেগ। আই বিশেষ্য মাতৃ জন্মদাত্ৰী। আই বিশেষ্য উপাৰ্জন লাভ। আশা বিশেষ্য চৌকা চোলা আখল। আশা বিশেষ্য বাঞ্ছা হেঁপাহ ভৰসা। উদ বিশেষ্য মাছখোৱা মেকুৰীৰ দৰে এক জীৱ। উদ উদয়হ। কণা বিশেষণ যি এটা চকুৰে নেদেখে। কণা বিশেষ্য মুঠা পোলা। কলা বিশেষণ যি কাণেৰে নুশুনে। ক'লা বিশেষ্য বগাৰ বিপৰীত ৰং। কোচ বিশেষ্য অসমৰ এটা খিলঞ্জীয়া জনগোষ্ঠী। কোচ বিশেষ্য কাপোৰ আদিত থকা ভাজ। খোজ বিশেষ্য নাৱৰ কাষত থকা বিন্ধা বা ফুটা। খোজ ধাতু জোঙা বস্তুৰে আঘাত কৰ। খণ্ড বিশেষ্য অংশ দোষৰ। খণ্ড বিশেষ্য খেতি কৰা এক বতৰ। খন্তীয়া ধাতু খন্তিৰে মাটি উজাৰ। খন্তীয়া বিশেষ্য বিষ হৈ ভৰি উখহা এক ৰোগ। গঢ়িত বিশেষণ শুৱনি ধুনীয়া গঢ়যুক্ত। গঢ়িত বিশেষণ নিন্দিত তিৰস্কৃত। গড় বিশেষ্য গড় দুৰ্গ। গড় বিশেষ্য আকাৰ আকৃতি গঠন। গণ বিশেষ্য প্ৰতিবিম্বৰ গঢ় বা ৰূপ। গণ ধাতু হিচাপ কৰ গণনা কৰ। গল বিশেষ্য টেটু ডিঙি। গোল বিশেষণ গত পাৰ হৈ যোৱা। গৌৰ বিশেষ্য বিশেষণ বগা ৰঙা মিহলি ৰং। গৌৰ বিশেষ্য পুৰণি বংগ দেশৰ নাম। গিৰি বিশেষ্য পৰ্বত। গিৰি বিশেষ্য গৰাকী স্বামী। ঘট ধাতু উপাৰ্জন কৰ। ঘট বিশেষ্য ঘৰিয়ালৰ ঠোঁটৰ উঠঙা অংশ। ঘাট বিশেষ্য নৈ বা পুখুৰীৰ পাৰ। ঘাট ধাতু মঠ খোটনিৰে ল'ৰা। ঘাটন বিশেষ্য যোগৰ ত্ৰুটি গুণৰ অভাৱ। ঘাটন বিশেষ্য মঠা কাৰ্য খোটনিৰে লৰোৱা কাৰ্য। ঘুগুলি বিশেষ্য এবিধ জাকৰুৱা মাছ। ঘুগুলি বিশেষণ জীৰ্ণ চেহেৰাৰ স্ত্ৰী। চকৰি বিশেষ্য গাত থকা ঘূৰণীয়া চেন। চকৰি বিশেষ্য এৰি মুগা আদিৰ মাইকী পখিলা। চকলীয়া ধাতু চকল চকলকৈ কাঠ।
চকলীয়া বিশেষণ চকলৰ আকৃতিৰ ছাল বিশেষ্য ঘৰৰ ওপৰৰ আচ্ছাদন ছাল বিশেষ্য চৰ্ম চামৰা টক ছা ধাতু খেৰ নৰা আদিৰে ঘৰৰ ছাল ঢাক ছা বিশেষ্য ছায়া কোনো অৱয়ৱৰ আন্ধাৰ প্ৰতিৰূপ চোৰ ধাতু ত্যাগৰ এৰ পুৰণি অসমীয়া চোৰ বিশেষ্য আনৰ বস্তু মনে মনে নিওঁতা চিতা বিশেষ্য কোনো ৰোগৰ প্ৰতিষেধক চিতা বিশেষ্য কাঠ আদিৰ চেপেটা খণ্ড চুটি বিশেষ্য চাপৰ চুটি বিশেষণ অৱসৰ সাময়িক বিদায় স্বৰ বিশেষ্য বেহেলা আদি বজোৱা এক যতন স্বৰ বিশেষ্য হাতৰ তলুৱাৰে গালত কৰা আঘাত।